Hello friends, welcome back to Jungle Bullock. Aji Jungle Bullock channel lo eta notun video lo aiso. Aru logote apunalo sokoluke Bhogali Bihu shubhechha janalo. Happy Bhogali Bihu. Yo friends, moi aji dekhuam Bhogali Bihu moi kenaka palon korisu. Tak dekhuam etia Bhogali Bihu kenaka palon korisu. Moi olop dekhuabo bisarisu. Amar iyat proti bosore Bhogali Bihu palon kora hoy aru moi dekhuam bikhekke Bhogali Bihu sobse bhal lage mejikoi beshi bhelaghor bonua proti bosore iyat kisim kisim dhoroner bhelaghor bonua hoy aru ebar ki bonaiso tak dekhuam ekhon horuke ekhon Titanic jahaj hoyeche iyat Titanic jahajor upor uthi ase ekebar upor mohalot moi ekebar Titanic jahajor murot uthi ase ekebar upor mohalot এতিয়া তললৈ নামি গৈ দেখো আগতে ওপৰফালৰ পৰা দৃশ্যটো দেখাই দিছো বনাই আছো পুৰা লাইট চাইট ফিটিং কৰা নাই লাইট ফিটিং কৰিলে বহুত ভাল লাগিব তলৰ দৃশ্যবিলাক দেখাইছো তলৰ পৰা দেখিবলৈ কেনেকুৱা লাগিব একবাৰ চাই থাকক এইটো জকলা দিয়া আছে ওপৰফালৰ চিয়াৰৰ জকলাত নামি যাব লাগিব এতিয়া কেবা ওপৰৰ পৰা নামি আছে ৰ ঘৰকে এনে জুকুৰিকে বনাইছে ইয়াত ৰাতি থাকিবৰ কাৰণে যিহেতু ৰাতি বহুত হিম পৰা সেইটো কাৰণে হিমৰ পৰা ৰক্ষা পাবৰ কাৰণে ইয়াৰ ভিতৰত আৰু এইটো ওপৰ মহল এইটো মাজৰ মহল লাইট ফিটিং কৰি থকা হৈছে লগতে ইয়াৰ পৰা যাবলৈ নাই আৰু একেবাৰে টাইটানিক জাহাজৰ ভিতৰৰ দৃশ্যটো সৰুৰ পৰা আমি ইয়াতেই ভোগালী বিহু পালন কৰোঁ আৰু আগত এনেকুৱা দিছে এনেকুৱা স্কিন হোৱা নাছিলোঁ সৰু সৰাকৈ ভেলাঘৰ বনাই নিয়মবিলাক পালন কৰিছিলোঁ এতিয়া এই বছৰ টাইটানিক জাহাজৰ পৰা আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট টাইম भाई इसका चैनल सब्सक्राइब और लाइक और कमेंट कर देना भाई आप लोग भूल मत जाना आप लोग सब्सक्राइब कर दीजिए हमारा गांव का टॉप यूट्यूबर है एक बार साइड पर देखवाई दिसो আইডাপা চাবলৈ বহুত ভাল লাগিছে টাইটানিক জাহাজৰ চেহেৰা কি আহিছে একেবাৰে পুৰা অৰিজিনেল টাইটানিক জাহাজ নহ'লেও টাইটানিক জাহাজৰ ফেক এইটো জাহাজৰ ছাইডত লমিত থকা একেবাৰে অৰিজিনেল নিচিনা বনাইছে চকাকেইটা এডাল পুৰা শিকলি টানি আছোঁ জাহাজ ৰখাবলৈ এবাৰ দেখাইছোঁ এইটো গল্ডেন টেম্পল সৰু সুৰা গল্ডেন টেম্পল এটা বনাইছে সেইটো চব খেৰ নৱা খেৰ লগতে বনাইছে ইমান সৌন্দৰ্যকৰ লাইট ৰাতিলৈ গোটেই লাইট ফিটিং কৰিব তেতিয়া ভাল লাগিব তাৰ দৃশ্যবিলাক সৰু সুৰাকৈ এনেকৈ বনাই থাকোঁ আমাৰ গাঁৱত ৰাতি ভোগালী বিহু এনেদৰে পালন কৰি থাকোঁ সৰু সুৰাকৈ একেবাৰে চেহেৰা উঠি আছে লাইট জ্বলাই দিলে টিপটপ লাগিব এখত সকলোকে হেপি ভোগালী বিহু জনাইছোঁ আজি ভিডিঅ'টো ইমানে আছিলে তো নেক্সট পুনৰ সকলোকে লগ পোৱা আশাৰে আজিলৈ বাই বাই ফ্ৰেণ্ডছ